বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক স্বাগতম জনালোঁ। বন্ধুসকল, ইতিমধ্যে 2 ডিচেম্বৰ চুকাফা দিৱস বা অসম দিৱস আহি আছে। গতিকে আজি মই আপোনালোকৰ আগলৈ চুকাফাৰ বিষয়ে ক'বলৈ আগবাঢ়িছোঁ। আপোনালোকে এইটো এটা স্পীচ বুলিও ধৰিব পাৰে, যিসকলে বক্তৃতা বা বিভিন্ন বক্তৃতা প্ৰতিযোগিতা বা বক্তৃতা অনুষ্ঠানৰ বাবে নিজকে প্ৰিপেৰেশ্যন কৰিব খোজে বা যিসকলে বিভিন্ন ফেক্ট ভাল পায় সেইসকলৰ বাবেও এই ভিডিঅ'টো উপযোগী হৈ উঠিব। আজি মই চুকাফাৰ গোটেই কিয়নো 2 ডিচেম্বৰ তাৰিখে চুকাফা দিৱস পালন কৰা হয় বা অসম দিৱস পালন কৰা হয় তাৰ ওপৰত এই ভিডিঅ'টো লৈ আনিছোঁ। আপোনালোকে সকলোৱে শুনি পিনি নিশ্চয় উপকৃত হ'ব। যিসকলে এই চেনেলটো নতুনকৈ চাই আছে, অনুৰোধ জনাম যাতে এনেকুৱা বিভিন্ন তেওঁলোকৰ ভৱিষ্যতে বিভিন্ন ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। অসম নামৰ শব্দটোৰ লগত জড়িত হৈ আছে সমন্বয়ৰ ইতিহাস। অসম ৰাজ্য বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি। আৱহমান কালৰে পৰা এই অসম নামৰ ভূমিখণ্ডলৈ বিভিন্ন ঠাইৰ পৰা বিভিন্ন পথেৰে বিভিন্ন সময়ৰ বিভিন্ন গোষ্ঠীৰ লোকৰ আগমন ঘটিছে। ৰাজপথেৰে যোৱাৰ দৰে কোনোবাটো গোষ্ঠী অসমৰ মাজেৰে পাৰ হৈ গৈছে আৰু কোনোবাটো লোকগোষ্ঠী অসমৰ মুখত পৰি ৰৈ গৈছে। আৰু পুৰণি অধিবাসীসকলৰ লগত পুনতে নতুনসকলৰ সংঘাত হৈছিল যদিও দিন বাগৰাৰ লগে লগে এই ন পুৰণি মিলি এক হৈ পৰিছে। এনেধৰণে বিভিন্ন প্ৰক্ৰিয়াৰে বিভিন্ন সমন্বয়ৰ মাজেৰে আজিৰ যি আমাৰ অসমীয়া জাতি, সেই অসমীয়া জাতি গঠন হৈছে আপোনালোকে সকলোৱে জানে। আৰু বিভিন্ন জাতি সংস্কৃতিৰ কৃষ্টি সংস্কৃতিৰ সংমিশ্ৰণত গঢ়ি উঠিছে উমৈহতীয়া অসমীয়া সংস্কৃতি। ঐতিহাসিকভাৱে বিচাৰ কৰি চালে দেখা যায় যে অতি প্ৰাচীন কালৰ পৰা অসম বা পূৰ্বৰ কামৰূপত বড়ো, কছাৰী, ৰাভা, লালুং, মৰাণ, বৰাহী, কোচ, মেচ, ডিমাচা, মিকিৰ, দেউৰী, চুতীয়া, মিচিং আদি জনগোষ্ঠীসমূহে বসবাস কৰি আহিছে। এই জনগোষ্ঠীসমূহৰ মাজত কোনো ধৰণৰ ঐক্য সংহতি নাছিল। এই অনৈক্যৰ মাজত ঐক্য স্থাপন কৰি ঐক্য সংহতি স্থাপন কৰাৰ প্ৰথম পদক্ষেপ গ্ৰহণ কৰা ব্যক্তিজনেই আছিলে স্বৰ্গদেউ চাওলুং চুকাফা। চুকাফা আছিল এজন টাই ৰাজকুমাৰ। বুৰঞ্জীবিদ এডৱাৰ্ড গেইটৰ মতে টাই আহোমসকল বৃহৎ মংগোলীয় চান টাই গোষ্ঠীৰ লোক আছিল। 3rd শতিকাৰ আগভাগত উত্তৰ পূব ভাৰতৰ এই অসম নামৰ ভূখণ্ডলৈ টাইসকলক নেতৃত্ব দি অনা ৰাজকোঁৱৰ চুকাফাই কৃষিজীৱী সভ্যতাৰ বাহক চাওলুং চুকাফাই মেকং, মেনাম, চাইলুন নৈৰ পাৰৰ পৰা কঢ়িয়াই অনা শাসন পদ্ধতি, সমাজ ব্যৱস্থা, কৃষি পদ্ধতি, ধৰ্ম, লোকবিশ্বাস, বিশাল মংগোলীয়ান সভ্যতাৰে পুষ্ট ভাষা, বিভিন্ন ধ্যান ধাৰণাৰ বীজ সিঁচি দিছিলহি বিশাল লুইতৰ পাৰৰ উৰ্বৰা ভূমিত। আৰু তাৰ আধাৰতে সমন্বয় আৰু সংমিশ্ৰণৰ মাজেৰে আহোম ৰাজত্বকালত বৃহত্তৰ অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়াই তিল তিলকৈ গঢ় লৈ উঠিছিল। চুকাফাই সদল বলে পুৰণি ৰাজ্যৰ পৰা আহোঁতে বাটত কেইবাটাও পাৰ্বত্য জনগোষ্ঠীক শক্তি প্ৰয়োগৰে হওক বা মিত্ৰতাৰ দোলেৰে হওক একাত্ম কৰি 1228 খ্ৰীষ্টাব্দৰ 16 আঘোণত কামৰূপৰ সৌমাৰ খণ্ডত প্ৰৱেশ কৰিলেহি। চুকাফা অহাৰ আগলৈকে অসম নামৰ কোনো ৰাজ্য, অসমীয়া বুলি কোনো জাতি আৰু অসমীয়া বুলি ভাষা নাছিল। বিভিন্ন প্ৰাচীন গ্ৰন্থ, মহাকাব্য আদিত কামৰূপ বা প্ৰাগজ্যোতিষপুৰ নামহে পোৱা যায়। এই কামৰূপ ভূখণ্ড ৰত্নপীঠ, কামপীঠ, সুবৰ্ণপীঠ, সৌমাৰপীঠ আদিত বিভক্ত আছিল। উজনি খণ্ড সৌমাৰপীঠত চুতীয়া, বৰাহী, কছাৰী, মৰাণ আদি অনেক সৰু বৰ গোষ্ঠীয়ে ৰাজত্ব কৰিছিল। সেইদৰে বাকীবোৰ পীঠত কোচ, ৰাজবংশী, ভূঞা, বৰ্মন আদি প্ৰশাসন চলিছিল। চুকাফাৰ আগমনৰ সময়ত শদিয়াক কেন্দ্ৰ কৰি চুতীয়াসকলে ৰাজত্ব কৰিছিল। টাইসকলে চুতীয়াক তিউৰা বুলিছিল। দিহিং নদীৰ উত্তৰ পূবলৈ চুতীয়া ৰাজ্য বিস্তৃত আছিল। দিখৌ নদীৰ পশ্চিমৰ ৰাজ্যখন বিচাৰ প্ৰতিভা নামে এজন কছাৰী ৰজাৰ তলত আছিল। দিচাং নদীৰ উত্তৰ পূব পাৰে দিহিঙলৈকে বডৌচা নামেৰে এজন প্ৰতাপী মৰাণ ৰজাৰ অধীনত আছিল। দিখৌৰ পৰা ধনশিৰি উপত্যকা পৰ্যন্ত ডিমাচা কছাৰীসকলৰ ৰাজ্য আছিল। মধ্য অসমত ভূঞাসকলে আধিপত্য বিস্তাৰ কৰিছিল। এই ক্ষুদ্ৰ ক্ষুদ্ৰ ৰাজ্যসমূহৰ মাজত সঘনে যুদ্ধ বিগ্ৰহ চলি থকাৰ কাৰণে চুকাফাৰ বিৰুদ্ধে একগোট হৈ থিয় দিব নোৱাৰিলে। সেয়েহে সৌমাৰ খণ্ডত চুকাফাৰ ৰাজ্য স্থাপন সহজ হৈ পৰিছিল। তাৰপিছত পৰ্যায়ক্ৰমে লুইতৰ দুয়োপাৰত থকা অনেক ক্ষুদ্ৰ ক্ষুদ্ৰ ৰাজ্য বা গোষ্ঠীসমূহক পৰাভূত কৰি অথবা মিত্ৰতাৰ দোলেৰে বান্ধ খুৱাই
সাত ৰাজ মাৰি এক ৰাজ কৰা কাৰ্যই এটা নতুন কেন্দ্ৰীয় ৰাজনৈতিক গোট বা শক্তি গঠনৰ বুনিয়াদ ৰচনা কৰিলে। এই গোটটোৱে হ'ল স্বাধীন আহোম ৰাজ্য, যিখনে এসময়ত বৰ অসম নামেৰে প্ৰসিদ্ধি লাভ কৰি পশ্চিমে কৰতোৱা নৈ পৰ্যন্ত বিস্তৃত হ'ল। মহান দূৰদৰ্শী অধ্যৱসায়ী উচ্চাভিলাষী ঐতিহাসিক নায়ক চুকাফাই সপোন দেখিছিল এখন নানা ৰঙৰ ফুলেৰে সুশোভিত হৈ থকা ৰংচঙীয়া ফুলনি, য'ত থাকিব বাৰে বৰণীয়া ৰং বিৰঙৰ ফুল। সেয়েহে এই বৈচিত্ৰময় ভূখণ্ডত ভৰি দি তেওঁ বুজি উঠিছিল যে অনৈক্যৰ মাজত ঐক্য স্থাপন কৰি এটা বৃহৎ জাতি গঠন কৰিবলৈ হ'লে কেৱল নিজৰ মানুহখিনি অথবা এটা জনগোষ্ঠীৰ সৰ্বস্থ নহয়, থলুৱা সকলো জনগোষ্ঠীৰ লোকক মহান ভাতৃত্ববোধৰ আদৰ্শৰে আঁকোৱালি লৈ গঢ়ি তুলিব লাগিব এক সন্মিলিত নতুন জাতিসত্তা। এই উপলব্ধিৰেই চুকাফাই এই ভূখণ্ডত প্ৰৱেশ কৰি স্থানীয় লোকসকলৰ লগত পৰাপক্ষত সংঘাতলৈ নগৈ মিত্ৰতা আৰু বন্ধুত্বৰ সম্পৰ্কৰ স্থাপন কৰিছিল সামাজিক আৰু বৈবাহিক বান্ধোনৰ মাজেৰে। স্থানীয় মৰাণ, বৰাহী, কছাৰী আদি লোকৰ অধিকৃত মাটিবোৰ তেওঁ বলপূৰ্বক কাঢ়ি লোৱা নাছিল, বৰঞ্চ নিজৰ লগত অহা মানুহখিনিয়ে হাবি জংগল মুকলি কৰি খেতিৰ উপযোগী নতুন ভূমিৰ সৃষ্টি কৰিছিল। উজনি অসমত শালি ধানৰ খেতিৰ প্ৰচলনো চুকাফাৰ নেতৃত্বতে প্ৰথম আৰম্ভ হৈছিল। উন্নত কৃষি পদ্ধতিৰে তেওঁ বিজেতা আৰু বিজিতৰ মাজত আৰ্থিক সমন্বয় সাধিছিল। স্থানীয় লোকসকলৰ সৈতে একাত্ম হৈ বিজেতা হৈও নিজৰ বহুখিনি বিসৰ্জন দি চুকাফাই অঞ্চলটোৰ থলুৱা মাত কথা, আচাৰ আচৰণ, চাল চলন, ধৰ্ম সংস্কৃতি আদিক আপোন কৰি ল'লে। বিজিত জাতি জনজাতিসমূহৰ উপযুক্ত লোকক ৰজাঘৰীয়া বা প্ৰশাসনীয় বিষয়ভাৱ দি আহোম তথা অসমীয়া জাতিৰ কলেবৰ বৃদ্ধি কৰিলে। পিছৰ কালত চুকাফাৰ উত্তৰাধিকাৰীসকলে একে আদৰ্শকে গ্ৰহণ কৰাৰ বলিষ্ঠ পদক্ষেপে পৰৱৰ্তী কালত অসম আৰু অসমীয়া নামৰ উৎপত্তি আৰু বৃহত্তৰ অসমীয়া জাতি গঠনৰ ভেটি স্থাপন কৰিলে। গোষ্ঠীগত সংকীৰ্ণতাৰ ঊৰ্ধলৈ গৈ উদাৰ আৰু বহল দৃষ্টিভংগীৰে সমাজক চাব পৰোতাক চুকাফাৰ মহানতা প্ৰকাশ পাইছিল। তেওঁ নিজৰ শাসনৰ অধীন ঠাইবোৰৰ বাহিৰেও কাষৰীয়া অঞ্চলসমূহৰ জনজাতি লোকসকলৰ লগত বৈবাহিক আদি সম্পৰ্কৰে অৰ্থনৈতিক কেতবোৰ সুবিধা প্ৰদানেৰে বন্ধুত্বৰ সম্পৰ্ক স্থাপন কৰি সমন্বয় সাধন কৰিছিল। চুকাফাৰ এনে দূৰদৃষ্টি তথা মহান আদৰ্শসমূহ সাম্প্ৰতিক অসমৰ পৰিস্থিতিত দেখা দিয়া দ্বন্দ্ব, গোষ্ঠী সংঘৰ্ষ, বিচ্ছিন্নতাবাদী মনোভাৱ ইত্যাদি অৱসান ঘটোৱাৰ উত্তম পন্থা হ'ব পাৰে। সুদীৰ্ঘ 39 বছৰ 4 মাহ 15 দিন ৰাজত্ব কৰি চুকাফাই 1258 খ্ৰীষ্টাব্দত ইহলীলা সম্বৰণ কৰে। বৃহত্তৰ অসম আৰু অসমীয়া জাতি গঢ় দিওঁতা, অসমীয়া ভাষা কৃষিক সবল কৰা, বহু প্ৰজাহিতকৰ কামৰ সূচনা কৰা, অসমত প্ৰথম প্ৰণালীবদ্ধ কৃষি ব্যৱস্থাৰ প্ৰচলন ঘটোৱা, অসমত প্ৰথম বুৰঞ্জী প্ৰণয়ন কৰা ইত্যাদি অলেখ অৱদানৰ সূতা মহান পুৰুষ স্বৰ্গদেউ চুকাফা সমগ্ৰ অসমীয়াৰ চিৰস্মৰণীয়। চুকাফা কেৱল আহোমৰেই নহয়, বৃহত্তৰ অসমীয়া জাতিৰ পিতৃস্বৰূপ। এইজনা মহান পুৰুষৰ স্মৃতিত প্ৰতি বছৰে ইংৰাজী 2 ডিচেম্বৰ তাৰিখে চুকাফা দিৱস হিচাপে পালন কৰি অহা হয়। সম্প্ৰীতিৰে বৃহত্তৰ অসমৰ বা বৰ অসমৰ ভেটি গঢ়ি তোলাৰ বাবে এই চুকাফা দিৱসৰ দিনটো অসম দিৱস হিচাপেও পালন কৰা হয়। গতিকে আজি মই আপোনালোকক ক'লোঁ অসম দিৱসৰ তাৎপৰ্য। যিসকলে নিজকে বক্তৃতা বা বিভিন্ন ৰচনা প্ৰতিযোগিতাৰ বাবে প্ৰস্তুত কৰি আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো যথেষ্ট সহায়ক হ'ব। আৰু আপোনালোকে যদি চুকাফা বা আহোমৰ যিকোনো ৰজাৰ ওপৰত এটা কুইজ ভিডিঅ' আকাৰৰ ৰূপত আপোনালোকে বিচাৰে তেন্তে কমেণ্ট কৰিব, মই চুকাফাৰ ওপৰত এটা কুইজৰ ভিডিঅ' দিবলৈও চেষ্টা কৰিম। যিসকলে আমাৰ চেনেলটো নতুনকৈ চাই আছে পুনৰবাৰ তেওঁলোকলৈ অনুৰোধ জনাম যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সাম আৰু দৰকাৰী ইনফৰ্মেশ্যন পাই থাকিবৰ বাবে পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম।